নমস্কাৰ মই প্ৰণৱজ্যোতি গগৈ আপোনালোকক স্বাগতম জনাইছোঁ লাৰ্ণৰ প্ৰণৱলৈ লাৰ্ণৰ প্ৰণৱত আজি এটা নতুন ভিডিঅ'ৰ সহায়ত আপোনালোকৰ মাজত উপস্থিত হৈছোঁ এই শৈক্ষিক নহয় যদিও এই ভিডিঅ'ৰ সহায়ত আপোনালোকৰ মাজত আপোনালোকক এটা সংবাদ দিব বিচাৰিছোঁ এই সংবাদটো আপোনালোকে এই ভিডিঅ'টো চাই বুজি লওক আমাৰ এদিনৰ আতচবাজি ফটকাৰে কৰা আনন্দই বহুতো জীৱ-জন্তু চৰাই-চিৰিকটিৰ মৃত্যুৰ কাৰণ হৈ পৰে আমি পাহৰি যাব নালাগে যে দীপাৱলী পোহৰৰ উৎসৱ কোনো বম ফটকাৰ উৎসৱ নহয় আমি সেয়ে আজিৰ পৰা প্ৰতিজ্ঞা লোৱা হওক যে আগন্তুক দীপাৱলী আমি বম ফটকাৰে দীপাৱলী পালন নকৰোঁ মাত্ৰ মম চাকিৰে পালন কৰিম আপোনালোকক এই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ জনালোঁ আৰু আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো দবাবলৈ পাহৰি নাযাব ধন্যবাদ